নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে স্কোৱাছৰ লগত ৰন্ধা মাছৰ এটি ধুনীয়া ৰেচিপি টুকুৰা কৰি কাটি ল'ব আৰু লগত এটা আলু টুকুৰাটো কৰি গৈ কাটি ল'ব। এতিয়া চচপেন এটা স্কোৱাছখিনি দি দিব লাগিব। একেলগতে আলুখিনিও দি দিব আৰু সোৱাদমতে অলপমান নিমখ দি স্কোৱাছখিনি সিজাই ল'ব লাগিব। আনফালে কেৰাহী এটা গৰম হ'বলৈ দি তাত সৰিয়হৰ তেলখিনি দি দিব আৰু তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব নিমখ হালধি সানি ৰখা মাছকেইপিচ সাজি ল'ব লাগিব। এতিয়া মাছকেইপিচ উঠাই ৰাখিব। মাছ ভজা তেলতে খুন্দি লোৱা নহৰু আৰু জলকীয়া এটা দি দিব লাগিব আৰু নহৰু আৰু জলকীয়াখিনি ধুনীয়া গন্ধ ওলোৱালৈকে ভাজি ল'ব। এতিয়া তাত সিজাই লোৱা স্কোৱাছ আৰু আলুখিনি দি দিব। স্কোৱাছ আৰু আলুখিনি সিজাই ল'লে জোলখন খুব সোনকালে হৈ যায় আৰু খাবলৈও বহুত সুস্বাদু হয়। এতিয়া নিমখখিনি যিহেতু দিয়া আছে নিমখ দিব নালাগে। হালধি গুড়ি, ধনিয়া গুড়ি, জিৰা গুড়ি, কাশ্মীৰী ৰেড চিলি পাউডাৰ জোখমতে দি দিব আৰু তাৰপিছত লৰাই লৰাই ভাজিব লাগিব। যিহেতু নিমখ দিয়া হৈছে গতিকে নিমখ আপোনালোকে লাগিলে চেক কৰি দি দিব। এতিয়া জোখমতে গৰম পানী দি দিব লাগিব আৰু পানীখিনি দি ভালকৈ মিহলাই ল'ব। ভাজি ৰখা মাছকেইপিচ দি দিব লাগিব আৰু মাছকেইপিচ দিয়াৰ পিছত পুনৰ 5 মিনিটমান সময় উতলাব লাগিব। পাঁচ মিনিট উতলাৰ পিছত তাত খুন্দি লোৱা গৰম মছলা গুড়ি 1/4 চামুচ দি দিব লাগিব আৰু তাৰপিছত 1 মিনিটমান সময় উতলাব লাগিব। এক মিনিট উতলাৰ পিছত গেছৰ জুই নুমুৱাই থ'ব। এয়া স্কোৱাছৰ লগত মাছৰ ধুনীয়া ৰেচিপি ৰেডি হ'ল। এই ৰেচিপিটো আপোনালোকে গৰম একেবাৰে ভাতৰ লগত পৰিৱেশন কৰিব। মোৰ এই স্কোৱাছৰ লগত ৰন্ধা মাছৰ ৰেচিপিটো চাই যদিহে আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোক লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ সৰ্বপ্ৰথমে